মটৰচাইকেল বিশ্বত টক্কৰ দি বাজাজ অটোমোবাইলছে লৈ আহিছে CNG মটৰচাইকেল। অকল গেছ নহয়, তেলেৰেও চলাব পাৰিব এই বাইকখন। পেট্ৰল চলিত 125 চিচিৰ বাইক য'ত 35ৰ পৰা 60 কিলোমিটাৰ মাইলেজ দিয়ে, তাত আপুনি 100 টকাৰ গেছ ভৰি যাব পাৰিব 102 কিলোমিটাৰ পৰ্যন্ত। অত্যাধুনিক লুক এই বাইকটোৰ নাম দিয়া হৈছে বাজাজ ফ্ৰীডম। এই বাইকৰ ইঞ্জিন দিয়া হৈছে বিশেষভাৱে যাতে পেট্ৰল CNG উভয়তে সৰ্বোচ্চ মাইলেজ দিব পাৰে। CNG টেংকটো স্থাপন কৰা হৈছে চালকৰ সিটৰ তলত। যদিও বাইকটো গেছ চলিত, ইয়াৰ ইঞ্জিন চাউণ্ড তেল চলিত বাইকৰ দৰেই। এয়াৰ কুল ইঞ্জিনৰ এই বাইকটো 5টা গিয়াৰ বিশিষ্ট। আগৰ চকাত ব্যৱহাৰ কৰা হৈছে ডিস্ক ব্ৰেক আৰু পিছতটো ড্ৰাম। ষ্টাইলিছ এই বাইকটোৰ ওজন প্ৰায় 120 কেজি। বাইকটোৰ এটা ছুইচৰ মাধ্যমে আপুনি সহজেই CNGৰ পৰা পেট্ৰললৈ পৰিৱৰ্তন কৰিব পাৰিব। এনে সুবিধাৰ ফলত আপুনি যিকোনো সংকটৰ সময়ত নিৰ্বিঘ্নে ট্ৰেভেল কৰিব পাৰিব। এই বাইকটো আপুনি 1 লাখৰ পৰা 1,10,000ত ভাৰতৰ যিকোনো শ্ব'ৰুমৰ পৰা লৈ যাব পাৰিব। ধন্যবাদ।